Hello everyone, welcome to my YouTube channel. মই বিকাশ আৰু মোৰ চেনেলটোৰ নাম আছে বিকাশ ব্লগ। একচুৱেলি মই ব্লগাৰ হয় আৰু মোৰ নিজৰ পাৰ্চনেল লাইফ মই শ্বেয়াৰ কৰোঁ। মাজে মাজে কিছুমান ট্ৰেভেলিং আৰু মাজে মাজে কিছুমান নলেজমূলক ভিডিঅ' বনাই যাওঁ। আৰু যোৱা কেইদিনমান আগৰ পৰা গাহৰি ফাৰ্মৰ ওপৰত ভিডিঅ' বনাই আছোঁ। গাহৰি ফাৰ্ম বুলি নহয় আৰু যিবোৰ মুৰ্গীৰ লগতে বতা চৰাই বা হাঁহ পাৰ ছাগলী তেনেকুৱা ধৰণৰ ফাৰ্মৰ ওপৰত মই ভিডিঅ' বনাই যাম আৰু বিভিন্ন ধৰণৰ কৃষি কৰ্মৰ লগত যিবোৰ জড়িত ব্যক্তি তেওঁলোকৰ পৰা বহুতখিনি কথা আমি জানিম আৰু যিবিলাকে ফাৰ্ম বা খেতিৰ লগত জড়িত হ'ব বিচাৰিছে তেওঁলোকৰ কাৰণে মই ভিডিঅ'বোৰ বনাই আছোঁ কাৰণ তেওঁলোকৰ কাৰণে বহুত সুবিধা হ'ব। তো আজি এখন ফাৰ্মত আহিছোঁ মই আৰু এইখন ফাৰ্ম এগৰাকী মহিলাই আজি 10-15 বছৰ আগৰ পৰা গাহৰি পালন কৰি আছে থলুৱা আৰ্হিত। তো গতিকে বহুতখিনি কথা জানিম তেখেতৰ পৰা আৰু যিখিনি অভিজ্ঞতা পালে আজি 10-15 বছৰ আগৰ পৰা যিখিনি পালন কৰি আছে তেওঁৰ অভিজ্ঞতা আৰু কিমানখিনি লাভ আৰু লগতে কি খুৱাই কি নোখোৱাই বহুতখিনি কথা আমি জানিম আৰু কেনেদৰে থলুৱা আৰ্হিত পালন কৰি আছে কিবা অসুবিধা হৈছে নেকি গোটেইখিনি কথা মই আৰম্ভণিৰ পৰা শেষলৈকে জানিম আৰু আপোনালোকে খালি ভিডিঅ'টো ভালদৰে চাব। ফাৰ্মখন ধুনীয়াকৈ বনাইছে আৰু ছাটো দি আছে ওপৰত মানে টিং দি আছে আৰু ধুনীয়াকৈ বৰষুণ নপৰাকৈ ধুনীয়াকৈ বনাই লৈছে। আৰু ইয়াৰ মলবোৰ যোৱাৰ কাৰণে যিবোৰ লেতেৰা সেইবোৰ যোৱাৰ কাৰণে এইটো পিছত পাইপ লগাই দিছে। তো এনেকৈ কৰিলে অলপ চাফ চিকুণটো মেইনটেইন কৰি ৰাখিলে একচুৱেলি ভাল হয়, তেতিয়া ওচৰৰ পাজৰে মানুহ থাকিলেও বা অসুবিধা নহয় ইমান এটা চাফ চিকুণ যদি কৰি ৰাখে আৰু এনেকুৱা ফ্ল'ৰবোৰ পাকা কৰি ৰাখিলে আৰু লগতে গোটেইখিনি প্ৰচেছ যদি অলপ ভালদৰে বনোৱা যায় ফাৰ্মখন তেতিয়াহ'লে অলপ অসুবিধা নহয় মানুহখিনি যিখিনি ওচৰৰ পাজৰে মানুহ থাকে নহ'লে বহুত দুৰ্গন্ধ হয়। তো এনেকৈ ধুনীয়াকৈ অলপ বনাই লৈছে যাতে অলপ অসুবিধা নহয় ওচৰৰ পাজৰে আৰু লগতে পালন কৰাটো অলপ যাতে সুবিধা হওক আৰু দানা পানী দিয়া পাত্ৰটো ধুনীয়াকৈ বনাইছে আৰু দানা খাই আছে এতিয়া। তো এইখন হৈছে গাহৰি ফাৰ্ম আৰু বহুতখিনি গাহৰি বিক্ৰী কৰা বুলি আমাক জনাইছে আৰু মই যিখিনি দূৰ জানো বহুতখিনি গাহৰি বিক্ৰী কৰিল আৰু এতিয়া বৰ্তমান এইটো ৰুমত 3টা আছে আৰু এইটো ৰুমত 3টা আছে। তো এনেকৈ বনাই লৈছে ফাৰ্মটো ধুনীয়াকৈ ঘৰৰ ওচৰতে আৰু চাফ চিকুণো ধুনীয়াকৈ কৰি ৰাখিছে, মেইনটেনেঞ্চটো ধুনীয়া কৰি ৰাখিছে চাফ চিকুণৰ পৰা। গাহৰিকেইটা কি জাতৰ গাহৰি মই বাৰু নাজানো, এতিয়া সুধি ল'ম কি জাতৰ গাহৰি পালন কৰি আছে। এইখনেই আছে ফাৰ্ম। তো প্ৰথমতে কৈ দিয়কচোন। মোৰ নাম ৰঞ্জু বড়োদেউৰী। ৰঞ্জু বড়োদেউৰী, গতিকে নামটো আমি জানিলোঁ ৰঞ্জু বড়োদেউৰী। আৰু আপুনি কিমান বছৰ পালন কৰি আছে গাহৰি? 15 বছৰ 18 বছৰ 15 বছৰমান হৈছে। তো গতিকে মই প্ৰথমতে কৈ দিছিলোঁ আৰু 10-15 বছৰ আগৰ পৰা গাহৰি পালন কৰি আছে আৰু ইমান বছৰৰ পৰা গাহৰি পালন কৰি আছে যিহেতু আপোনাৰ অলপ অভিজ্ঞতাৰ বিষয়ে অলপ কওক। আৰু গাহৰি ক'ৰ পৰা আনে এতিয়া গাহৰি পোৱালি ক'ৰ পৰা আনে? গাহৰি পোৱালি আমি বজাৰৰ পৰা আনো। বজাৰৰ পৰা আনে। কেতিয়াবা পোৱালি আনি পেলাই আমি পোৱালিও কৰোঁ, বজাৰৰ পৰা আনি পেলাই ভাল জাতৰ গাহৰি হ'লে এতিয়া পোৱালি কৰাওঁ আৰু কিছুমান ভাল আহি নাপালে আমি পোৱালিটো নকৰোঁ আৰু নবনাওঁ। তাৰপিছত পোৱালি বনাবলৈ আমি বিক্ৰীও কৰোঁ কেতিয়াবা তাৰপিছত আৰু ঘৰতো ৰাখোঁ তেনেকৈ। এতিয়া পোৱালি মাৰ্কেটত কিমান হৈ আছে এটা পোৱালিৰ দাম? এটা পোৱালিৰ দাম 2500, 2600, 2300 এনেকৈ 2700 এনেকৈ আৰু কোৱালিটিৰ লগত কথা আৰু কোৱালিটিৰ লগত কথা। অলপ ভাল জাতৰ হ'লে বেছি দাম তেনেকৈ। তো বাকীখিনি কথা আমি লাহে লাহে জানিম, কিন্তু এটা প্ৰধান কথা কাৰণ বৰ্তমান সময়ত বহুতখিনি মহিলাই একচুৱেলি লাজ কৰে বা গাহৰি পালন লগত জড়িত হ'ব নিবিচাৰে। আৰু আমাৰ অসমত বহুতখিনি এনেকুৱা মহিলা আছে, অকল ট্ৰাইবেল বুলিয়ে নহয় বাকী যিখিনি মহিলা আছে বেলেগ জনজাতিৰ মানুহখিনিও যিখিনি বা ট্ৰাইবেল নহয় তেওঁলোকে অলপ লাজ কৰে গাহৰি পালন কৰাৰ ক্ষেত্ৰত। এইখিনি ক্ষেত্ৰত আপুনি কি ক'ব? কাৰণ বহুতে মানে গাহৰি পালন কৰিব নোখোজে আৰু কিছুমানে বহুতে লাজ কৰে মানে মহিলা মানুহখিনিয়ে প্ৰধানকৈ। তো আপুনি কি ক'ব বিচাৰিব তেওঁলোকক? লাজ মানে ক'বৰ কাৰণে অলপমান লাগে আৰু লাজ কৰে যেনিবা। কৰিলেও নিজৰ কামখিনিতো কৰিবই লাগিব, নকৰিলে আৰু ক'ৰ পৰানো আমাৰ এতিয়া গাঁৱলীয়া মানুহ তেনেকৈ কৰি আমি কিবা এটা কৰোঁ আৰু উপাৰ্জন কৰোঁ আৰু
আৰু একচুৱেলি মানে কি বহুতখিনি মানুহে মানে লাজ কৰে আৰু এইটো গাহৰি পালন লগত জড়িত, কিন্তু যোনে পালন কৰে তেওঁলোকে জানে আচলতে প্ৰফিট কিমান হয় বা প্ৰফিট কিমান নহয়, হয়নে নহয়? হয় কাৰণ আমি যদি বছৰত 20টামান গাহৰি যদি পুহিব পাৰোঁ, বহুতখিনি আমি লাভ দেখা পাওঁ। হয় যিখিনি পুহে তেওঁলোকে জানে আচলতে কথাখিনি। কিন্তু আপুনি থলুৱা আৰ্হিত গাহৰিকেইটা পালন কৰি আছে, বৈজ্ঞানিক ভিত্তিক নহয়, মানে থলুৱা আৰ্হিত যিখিনি মানে কি কয় আগৰ পৰা যিখিনি যেনেকৈ চলি আহিছে আমাৰ অসমত গাহৰি পালন ব্যৱস্থাটো, তো তেনেকৈ আৰ্হিতে আপুনি পালন কৰি আছে গাহৰি। তো কিবা হয় অসুবিধা হৈছে নেকি এতিয়ালৈকে গাহৰি পালন কৰাৰ ক্ষেত্ৰত? কিবা মানে ধৰ বেমাৰ আজাৰৰ পৰা বা ধৰ এনেকৈ চাফ চিকুণ ৰখাৰ পৰা অলপ অসুবিধা হৈছে নেকি? অলপ সেইখিনি ক'লে মানে বেছি ভাল হয় আৰু। বেমাৰ আজাৰ মানে বিশেষ কৰি পকী হ'লে বেছি ভাল হয়, ফাৰ্মটো বেছি ভাল হয়। বেছি প্ৰকৃত। যদি আমি যদি পকী কৰিব নোৱাৰোঁ, ধৰ কিছুমানে পকী কৰিব নোৱাৰিলে তেনেকৈ কেঁচাটো হেৰি কৰিব লগা হয় যে, তেতিয়া লেতেৰা অলপ হয়, দুৰ্গন্ধ অলপ আহে। আহিলে হয়তো কেতিয়াবা, এতিয়ালৈকে বেমাৰ আজাৰ হোৱা নাই, হয়তো কেতিয়াবালৈকে বেমাৰ হ'বও পাৰে। পকী হ'লে বেছি ভাল, তেতিয়া চেণ্টটো অলপমান মানে গোন্ধটো অলপমান কমকৈ আহে আৰু ধৰ। তো গতিকে এইখিনিয়ে আমি মানে যেতিয়া আমি ফাৰ্মটো নিৰ্মাণ কৰিম, আচলতে আমি থলুৱা আৰ্হিত পালন কৰিলে একো নহয়, কিন্তু আমি ফাৰ্মখন আচলতে ভালকৈ বনাই ল'ব লাগে। প্ৰথম কথাটো সেইটো হয় নহয়? ফাৰ্মটো আমি ভালদৰে বনাই ল'ব লাগে ধুনীয়াকৈ। মই আগতে কৈছোঁ ফ্ল'ৰবিলাক সদায় পাকা হ'ব লাগে, আৰু মলবোৰ যোৱাৰ কাৰণে পাইপ লগাই দিব লাগে ধুনীয়াকৈ চাফ চিকুণ কৰাৰ কাৰণে ভালদৰে ব্যৱস্থা কৰিব লাগে, ফেনাইল মাৰিব লাগে। গতিকে সেইখিনি অলপ হয় ব্যৱস্থাখিনি কৰিলে অলপ ভাল হয়, কাৰণ দানা পানীৰ ক্ষেত্ৰত ইমান কথা আহি নপৰে, কিন্তু আমি চাফ চিকুণটো বেছি মেইনটেইন কৰি ৰাখিব লাগে, আৰু আমি বহুতখিনি কথা জানি যাম এখেতৰ পৰা। যিহেতু ইমান বছৰৰ পৰা গাহৰি পালন কৰি আছে আৰু বহুতখিনি অভিজ্ঞতা আছে এখেতলোকৰ, তো আমি জানিব বিচাৰিম যে আচলতে কি কয় এইটো, যে বছৰত কিমান আয় হয় এখেতলোকৰ, আৰু কেইটা গাহৰি বিক্ৰী কৰে, আৰু কেইটা গাহৰি পোৱালি দিয়ে, আৰু সেই পোৱালিকেইটা ক'ত বিক্ৰী কৰে, মাৰ্কেট ভেলু কিমান, গোটেইখিনি কথা আমি জানিম। তো প্ৰথমতে আপুনি ক'লেই হ'ল যে আমি আচলতে যিহেতু যিবিলাকে নতুন নতুন গাহৰি ফাৰ্ম কৰিব বিচাৰে, তো তেওঁলোকক হয় আপুনি অলপমান ক'লেই হ'ল আৰু যে বৰ্তমান গাহৰি মানে প্ৰফিটটো কেনেকুৱা হয়, বছৰত কিমানটা আপুনি পোহে মানে গাহৰি? বছৰত মানে আমি 8টামান এনেকৈ 8-9টা, বিক্ৰী 8-9টা। কৰোঁ, আৰু কেতিয়াবা 6টা 8টা এনেকৈ বিক্ৰী কৰোঁ। এটা পোৱালিত ধৰ 2500 বা 2600 এনেকৈ আনিলে আমি সেইটো ডাঙৰ কৰিকৈ কেতিয়াবা 12,000, কেতিয়াবা 15,000 বিক্ৰী কৰোঁ। 9মাহমান পিছত, 9মাহ 10মাহ 9 মাহ 10 এনেকৈ মাহ পিছত কেতিয়াবা 12,000, কেতিয়াবা 14-15 এনেকৈ বিক্ৰী কৰোঁ। প্ৰফিটটো ধৰ এনেকৈ 2600মান কাটিকৈ যিখিনি হয়, সেইখিনি তাৰে আকৌ দানাত অলপমান 2-3 হাজাৰ টকা এটা, 2-3 হাজাৰ এটা হেৰি কৰি বাকীখিনি লাভ থাকে আৰু 10,000 এটাত মানে 10,000, ধৰ কেতিয়াবা 8,000 9,000 এনেকৈ এটাত পৰেগৈ, আৰু লাভটো পৰেগৈ আৰু। তো এইখিনি কথা আপোনালোকে জানিলে যে এটা গাহৰি পালন কৰিলে বা কিমানখিনি লাভ হয়, দানাত কিমান খৰচ হয়, গোটেইখিনি কথা এখেতলোকৰ যিহেতু অভিজ্ঞতা বহুতখিনি, আজি 10-15 বছৰৰ পৰা আগৰ পৰা পালন কৰি আছে যিহেতু, তো গোটেইখিনি বহুতখিনি অভিজ্ঞতা আছে। তো কথাখিনি মই জনাই দিছোঁ যে দানা পানীত ইমান খৰচ নহয়, আমি যেতিয়া থলুৱা আৰ্হিত গাহৰি পালন কৰোঁ, 2 বা 3 হাজাৰ টকা খৰচ হয় এটা গাহৰিত, আৰু গাহৰি পোৱালিৰ দাম এতিয়া বৰ্তমান ভাল কোৱালিটিৰ গাহৰি 2500 বা 3,000, আৰু বহুতখিনি কথা আমি জানি যাম। যিহেতু গাহৰিৰ বেমাৰো কিছুমান আহে, ধৰ হয় স্বাইন ফ্লু, FMD যিটো ফুট এণ্ড মাউথ ডিজিজ বুলি কয়, আৰু বহুতে নাজানে যিবোৰ আচলতে থলুৱা আৰ্হিত গাহৰি পালন কৰে, তেওঁলোকে একচুৱেলি ভেকচিনৰ বিষয়ে বহুতখিনি নলেজ নাই, জ্ঞান নাথাকে তেওঁলোকৰ। হয় তো এইখিনি ক্ষেত্ৰত আপুনি কিবা ক'ব নেকি? মানে কেতিয়াবা অসুবিধা হৈছে নেকি? স্বাইন ফ্লু বা বেলেগ ধৰণৰ বেমাৰ হৈছে নেকি? গাহৰি মৰিছে নেকি আপোনালোকৰ কেতিয়াবা? আমাৰ এতিয়ালৈকে মৰা নাই। বেমাৰ আহিছে যদিও বেজি চেজি দি পেলাই ঠিক হয় আৰু বেজি দিওঁ, আগতীয়াকৈ ভেকচিন দিওঁ, আৰু তেতিয়া বেমাৰটো নাহে আৰু আমাৰ। গোটেইখিনি কথাখিনি এইখিনিয়ে আৰু, মানে ভেকচিনটো দিয়ে আগতীয়াকৈ। আগতীয়াকৈ বেমাৰ আহা শুনিলে অলপমান বেজীটো আগতকৈ দিওঁ, আৰু এনেকৈ 1 মাহ আগত এনেকৈ, একো নহয় তেতিয়া, আৰু আমাৰ একোৱেই হোৱা নাই এতিয়ালৈকে। তো কেতিয়াবা গাহৰি চাৰু মৰা নাই বুলি ক'লে ন? তো ঠিকেই এইখিনিয়ে, আৰু ভেকচিন দি মেইন একচুৱেলি গাহৰি সেনেকুৱা বেমাৰ নহয়, যিহেতু স্বাইন ফ্লু বেমাৰটোৱে বেছি মেইন গাহৰিৰ, আৰু লগতে FMDটো ইমান ইম্পৰ্টেণ্ট নহয়, বাকী যিখিনি পেলু বা জ্বৰ সেইখিনি মাজে মাজে কিছুমান টাইমত হ'ব, এইটো একো নাই। তো আৰু কথাখিনি আমি জানি যাম লাহে লাহে। আচলতে কি, আমি থলুৱা আৰ্হিত যেতিয়া গাহৰি পালন কৰোঁ, আমাৰ দানাৰ কোনো হেৰি নাথাকে, একচুৱেলি আমাৰ কোনো ধৰণৰ নিৰ্দিষ্ট যে এটা দানা দিব লাগিব, আমাৰ কোনো ধৰণৰ ধৰা বন্ধা নিয়ম নাথাকে। তো এইখিনি ক্ষেত্ৰত আপুনি কি ক'ব, মানে দানা কি দিয়ে মানে গাহৰিকেইটাক? আপুনি ইমান বছৰৰ পৰা গাহৰি পালন কৰি আছে যিহেতু, তো আপুনি কি দানা দিয়ে গাহৰিকেইটাক? গাহৰিকেইটাই কচু, বাৰিষা কালত কচু বেছি হয়, কচু আনো এবোজা 2 বোজা, তাৰপিছত কৰোঁ, সিজাই পেলাই, আৰু টুকুৰা আনো মিলৰ পৰা, টুকুৰা ধানৰ যিটো গুড়, টুকুৰা, আৰু এইটো অলপ আমাৰ থলুৱাভাৱে জুগুলি বনোৱা জুগুলি জুগুলিটো, জুগুলি সেইটো মিক্স কৰি পেলাই আমি খুৱাওঁ।
গতিকে এইখিনিয়ে কথা। আৰু মই আগৰ পৰা কৈ আছোঁ, আমাৰ যিবোৰে থলুৱা আৰ্হিত গাহৰি পালন কৰিছে তেওঁলোকৰ কাৰণে মেইন গাহৰিৰ দানা বুলি ক'লে আমি জুগুলি, তাৰপিছত ধানৰ টুকুৰা, কচু, চাউল, তো সেইখিনিয়ে মেইন আচলতে। আৰু প্ৰ'টিন হিচাপত কিবা দিয়া হয় নেকি? প্ৰ'টিন মানে যিখিনি মানে ধৰ সিহঁতক সোনকালে ডাঙৰ হ'বৰ কাৰণে আমাৰ যি প্ৰ'টিনৰ প্ৰয়োজন, সেইখিনি প্ৰ'টিন কিবা দিয়ে নেকি আপুনি? ধৰ বজাৰৰ পৰা কিবা কিনি অনা দানা দিয়ে নেকি? মিক্স কৰি দিয়ে নেকি? নাই, আজিলৈকে এদিনো দিয়া নাই। আজিলৈকে দিয়া নাই ন? তো আৰু লাহে লাহে আমি কথা জানি যাম। বহুতখিনি কথা আমি জানিলোঁ। আৰু থলুৱা আৰ্হিত যিহেতু গাহৰি পালন কৰি আছে, তো বহুতখিনি কথা আমি জানিলোঁ কেনেকৈ ধৰণৰ থলুৱা আৰ্হিত পালন কৰি আছে, বা লাভ কিমান হৈ আছে, লোকচান কিমান হৈ আছে। লছটো আমাৰ লছটো নহয় বাৰু, প্ৰফিটটো অলপ কম হ'ব পাৰে। আৰু দানা কি দিয়ে, কি নিদিয়ে, বহুতখিনি কথা আমি জানিলোঁ। আৰু এতিয়া আমি জানিম আচলতে যিবিলাকে গাহৰি পালন কৰিম বুলি ভাবি আছে তেওঁলোকক আপুনি কি উপদেশ দিব? আৰু বহুতে যিবিলাক আমাৰ অসমত যিবোৰ মহিলা বা ছোৱালী মানুহ তেওঁলোকে অলপ লাজ কৰে এইটো কৰ্মৰ লগত জড়িত হ'বৰ কাৰণে, তেওঁলোকক অলপ ক'লেই হ'ল। বা আপুনি কি অভিজ্ঞতা পাইছে ইমান দিনৰ পৰা গাহৰি পালন কৰি আছে? কিবা অনুভৱ হৈছে নেকি আপোনাৰ কিবা সেইবোৰ মনত? আচলতে গাহৰি পালনটো লাভেই হয়। অলপ জোৰকৈ ক'লে। গাহৰি পালন কৰাটো লাভেই হয়। যিসকলে এতিয়া হয়তো কৰিছে তেওঁলোকে গম পায়, আৰু যিবিলাকে কৰিম বুলি ভাবিছে তেওঁলোকৰ কৰিলে গম মানে পোৱা যায় গাহৰি বস্তুটো। পালনটো কৰিলে ভালেই, লাভজনকে, একো লোকচান নহয়। আৰু আমি লাজ কৰিব নালাগে আৰু চবেই কৰিব লাগে। আৰু কৰিব একচুৱেলি নালাগে, আমি লাজ কৰিব লাজ নালাগে কৰিব আৰু নালাগে। আৰু একচুৱেলি আমি কৰিলেহে বস্তুবিলাক গম পোৱা যায়, গম লাভ পোৱা কিমান যায় হয়, লছ কিমান, আৰু মানে নকৰিলে আমি বস্তুবিলাক আমি গম নাপাওঁ গম প্ৰেক্টিকেলি। নাপাওঁ। তো তেনেকৈ আমি বহুতখিনি কথা জানিলোঁ। আৰু আহি থকা দিনত ভাল ভিডিঅ' বনাই যাম। হয়। তো বহুতখিনি কথা জানিলোঁ আজি, আৰু আহি থকা দিনত আৰু ভাল ভিডিঅ' বনাই যাম। আৰু কিছুমান ভুল ভ্ৰান্তি হৈ যাব পাৰে মোৰ ভিডিঅ'টো বনোৱাত, আৰু বহুতখিনি কথা চাগে মই ক'ব পৰা নাই, কিন্তু যিমান দূৰ পাৰোঁ মই সিমান দূৰ সুধিছোঁ, বহুতখিনি কথাই সুধিছোঁ মই, আৰু মেইন কথাবোৰ সুধিছোঁ। তো আহি থকা দিনত আৰু ভাল ভিডিঅ' বনাই যাম। আৰু মোৰ ভিডিঅ'বোৰ ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আহি থকা দিনত ভাল ভিডিঅ' আহি আছে। তো আজিলৈ ইমানেই, বাই বাই।